Hey guys, আজি আহিছো আমি ফুৰিবলে আজি বতৰটো বহুত ধুনিয়া হয় ৰোড অলপো নাই আৰু অলপ আগতে অকণমান অকণ বৰখন কৰি আছিলে কিন্তু এতিয়াটো কিমানখিনিও নাই বৰখন এৰিলে আৰু একদম ৰোড নাই আৰু বৰখনো নাই ফুৰিবলে আজি বহুত বেছি ভাল লাগিছে ইমান ধুনিয়া বতৰ সব সম্পূৰ্ণ গৈছে নহয় দেখো এ খাবা কি এ খাবা এই লগত তোমাৰ Where is the cover? To me, Hubba. What do you mean? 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 What do পানী নহয় কুহিয়াৰ খোৱা কথা কৈছো আমকিটা কি তলত দিম ওপৰত পৰি যাব নেকি ঠিক আছে হৰি টাইম চাব লাগিব এতিয়া বাজিছে 3:15:20 হ'ব এতিয়া কেইটা বাজিব কৈবাটা 4টা 4টা নাবাজে ইমান সময় লাগিব জানো নাই গৈ পাম আপোনালোকে সন্মুখৰ দৃশ্যটো মন কৰক ইমান ধুনীয়া লাগিছে পাহাৰটো অ' মাই গড ইমান ভাল লাগিছে আপোনালোকে দেখিছেনে কিমান ভাল লাগিছে ৱেলকাম টু মুম্বাই চিটি নিজকে নিজে ৱেলকাম কৰি লৈছোঁ ৱাও কি ধুনীয়া মুম্বাই চিটি ইমান ধুনীয়া বতৰ মাজে মাজে অকণমান অকণমান বৰষুণ পৰে আকৌ মাজে মাজে বৰষুণ নাইকিয়া হৈ যায় এনেধৰণৰ আজি বতৰটো চাওকচোন কি ধুনীয়া লাগিছে বহুত ভাল লাগিছে আজি দোকান চাই যাবা হা দোকান পালে ৰখাবা আইচক্ৰীম খাব মন গৈছে আইচক্ৰীম খাম বতৰটো অৱশ্যে আইচক্ৰীম খোৱা বতৰ নহয় তথাপিও আইচক্ৰীম খাই যিকোনো বতৰতে ভাল লাগে অৱশ্যে হেল্ল' ভিডিঅ'টোৰ মাজত মাজে মাজে আমিও অকণমান দেখা দি আহি আছোঁ আপোনালোকক
এতিয়া আমি লাহে লাহে ৰঙামাটি পাহাৰ পাবলৈ আৰম্ভ কৰিছোঁ। ৰঙামাটি পাহাৰ চাই যাব। এই বিল্ডিংটো দেখিছেনে, এখন এখন বহুত ডাঙৰ স্কুল হয়, নেশ্যনেল স্কুল হয়, বহুত ভাল হয় ইয়াৰে শিক্ষাটো। ঘূৰণীয়া ৰাস্তা, গছ গছনি, ৰঙামাটি পাহাৰ, আমেজিং ভিউ। ৰঙা মাটিৰ পাহাৰ কিমান ধুনীয়া লাগিছে। ৱাও, চোৱা চোৱা চোৱা, ফুলবিলাক ইমান ভাল লাগিছে। অ' মাই গড, দুফালে দুটা ৰাস্তা গৈছে আৰু মাজেদি ইমান বেছি ফুল আছে। চব পিংক কালাৰ ফুল, আৰু পিংক কালাৰটো মোৰ ফেভাৰেট কালাৰ হয়, চ' বহুত বেছি ভাল লাগিছে। ইয়াত চাওক, পিংক কালাৰৰ ফুল। আচলতে এই ফুলটোক কি বুলি কয় বাৰু, কি বুলি কয় কোৱাচোন। বাপৰে, গাড়ী চলোৱাত ব্যস্ত, মাতে নাই মানুহৰ, কি বুলি কয় কোৱাচোন। মোৰ বাৰু ভাল লাগিছে, তোমাৰ কেনেকুৱা লাগিছে কোৱা আকৌ। মাজে মাজে আপোনালোকক দৰ্শন দি দি গৈ আছোঁ, আৰু ইমান ধুনীয়া ভিউ, তো কেনেকুৱা লাগিছে আপোনালোকে জনাব। বাই বাই, আমাৰ ঘূৰা ফুৰা হৈ গ'ল, ফুৰি বহুত বেছি ভাল লাগিলে। আজি ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক সকলোলৈ বহুত বহুত ধন্যবাদ। আগলৈও এনেধৰণে মৰম দি যাব। আজি বতৰটো বহুত ধুনীয়া আৰু ফুৰি বহুত বেছি ভাল লাগিছে। আৰু বাছ জাৰ্ণি ভিডিঅ' হয়, বাছ একো নাই বেলেগ, বহুত ধুনীয়া বতৰ হয় আজি।